ছোৱালীজনী দেখিছেনে খাবলৈ একো নাথাকে, খালি মোৰ ৰুমত আহে খাব পালে মানে দৌৰি দৌৰি। ইমান মিছা কথা কেনেকৈ কওঁ বাৰু? হয় হয়, তোৰ কাৰণে এই তোৰ কাৰণেতো কিনিছোঁ মই এইবিলাক বিস্কিট। হে, আৰু কাৰ কাৰণে কিনিছোঁ? ৱেলকাম বেক টু মাই চেনেল। আজি বহুত দিনৰ মূৰত ব্লগ বনাইছোঁ আৰু এইয়া আজি মোৰ ৰুমত কোন কোন আছে চোক। এইজনী হয় ঐশ্বৰ্য্য়া। চৰি, মোৰ ৰুমটো অকণমান বেছি বেয়া হৈ আছে, অকণমান ভাল ফেলে আ তোকো কৈ দে আৰু তই কোন। বিস্কুট গাৰ্ল। তো আমি তিনিজনী এতিয়া ৰেডি হ'লোঁ। ৰেডি কি কাৰণে হ'লো কোৱা আকৌ? আজি বহুত দিনৰ মূৰত ব্লগটো বনাইছো আৰু আজি মোৰ ব্লগত নতুন মেহমান আলহী, মোৰ ব্লগৰ আলহী, পংখী ষ্টাইলৰ আলহী আজি ঐশ্বৰ্য্য়া। ঐশ্বৰ্য্য়া আমাৰ হোষ্টেলৰ, মোৰ হোষ্টেলৰ মেট হয়। বহুত এক্সপ্লেনেশ্যন দিলি কিন্তু কুৱেশ্চন এনচাৰ লিখিবিচোন কি দিবা। তাই দিয়া নাই ন, যদি চব দিব নালাগে, যদি চব মোক নিদিবি তহঁতিকে চিনি পাব লাগিব ন, তোকে এনেই চিনি পাবি। ডেৰিন ক্ৰুচেট, ডেৰিন ডেৰিন অলপ ভালকৈ ক'বলৈ দে। আজি ব্লগটো বনাইছোঁ, আজি বহুত ছাডেনলি আমি ব্লগ বনাইছোঁ। তো আজি আমাৰ হোষ্টেলত হুঁচৰি আহিব আৰু হুঁচৰি আহিব আমাৰ বয়জ হোষ্টেল পি এন জি বি, মানে পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰ নিবাস। চ' আজি আপোনালোকক দেখাম কেনেকৈ মানে তেওঁলোকে আহে, কেনেকৈ কি কি কৰে। বেছি দীঘল নকৰোঁ ব্লগটো, ষ্টিল ভাল লাগিব, ভাল লাগিব, চাই থাকিব। আমাৰ ঐশ্বৰ্য্য়া ৰায় বচ্চন লিপষ্টিক লগাই আছে, খুচৰি আহিব। আৰু এইগৰাকী হৈছে আমাৰ ধুনীয়া ধুনীয়া ছোৱালী। কোন কোন তুমি? মই লক্ষ্মী প্ৰিয়া, পাৰ্টনাৰ বেষ্ট ফ্ৰেণ্ড নহয়। এয়া আকৌ নতুন আলহী মোৰ ব্লগত, লক্ষ্মী প্ৰিয়া ৰাভা। অই লক্ষ্মী, লক্ষ্মী প্ৰিয়া ৰাভা, ধুনীয়া ৰাভা ছোৱালী। থেংক ইউ। তুমি কিয় ইমান হাজিকা চলাইছা কৈ দিয়া। আমি চবেই ধুনীয়াকৈ ৰেডি হৈছোঁ, মই চবচে চিম্পল কৰি এইয়া ফটো তোলাৰ পৰ্ব চলিছে, পৰ্ব। তুমি কিয় তোলা নাই ফটো? আমি এতিয়া ৱেইট কৰি আছো কেতিয়া আহিব এইফালেদি, কেতিয়া আহিব। Oh!
এতিয়া আমাৰ হুঁচৰি গৈ মেলি শেষ হ'ল, বহুত বেছি এনজয় কৰিলোঁ, নাচিলোঁ অলপ, তাৰপিছত তাতে আহিছে পুৰা ঘাম ঘাম হৈ আছোঁ। চ' আজি ব্লগটো সিমানেই আছিল, এতিয়া ভাত খাম, ভাত খোৱাৰ পিছত শুই যাম, এনেকুৱা হলিডে। চ' বাই, ষ্টে টিউন্ড।